বন্ধুসকল, আপোনাৰ বহুতৰ হয়তো স্পেচত যোৱাৰ সপোন আছে, কিন্তু কেইজনমানেহে এই স্পেচত যোৱা সপোনটো পূৰা কৰিব পাৰিব। হয়তো স্পেচৰ এই যাত্ৰা শুনিবলৈ মনোৰঞ্জনপূৰ্বক হ'ব পাৰে, কিন্তু এই যাত্ৰা কিমান ভয়াৱহ হ'ব পাৰে আমি ভাবিব নোৱাৰোঁ। স্পেচত যোৱাৰ আগত কেইবামাহৰ প্ৰশিক্ষণো ল'ব লাগে, শাৰীৰিকভাৱে ফিট হ'ব লাগে আৰু এনে বহুতো মাপদণ্ড বা ক্ৰাইটেৰিয়া সম্পূৰ্ণ কৰিব লাগে। এইবোৰৰ পাছতহে কিছুমানক স্পেচ যাত্ৰাৰ বাবে নিৰ্বাচিত কৰা হয়। কিন্তু এই যাত্ৰাৰ কোনো গেৰেণ্টি নাথাকে যে এই যাত্ৰা মনোৰঞ্জনপূৰ্বক হ'ব নে হ'ব জীৱনৰ শেষ যাত্ৰা। আজিৰ এই ভিডিঅ'টোত আমি এনে এজন ব্যক্তিৰ বিষয়ে কথা পাতিম যিজনে দুবাৰকৈ স্পেচ যাত্ৰা কৰিছিল, কিন্তু দ্বিতীয়বাৰ পৃথিৱীত নমা বা লেণ্ড কৰাটো তেওঁৰ জীৱনৰ শেষ লেণ্ডিং হৈ পৰিল। ভিডিঅ'টোত আগবঢ়াৰ আগতে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুসকল, এই কাহিনীটো হ'ল এজন ছোভিয়েট কজমনট ভ্লাডিমাৰ কামাৰভৰ। ভ্লাডিমাৰ কামাৰভৰ জন্ম হৈছিল 1927 চনত মস্কোত। তেওঁ সৰুৰে পৰা এটা সপোন দেখিছিল, চন্দ্ৰত যোৱা। ভ্লাডিমাৰ চন্দ্ৰত নমা প্ৰথমজন ব্যক্তি হ'ব বিচাৰিছিল, যাৰ কাৰণে তেওঁ সৰুৰে পৰা বহু কষ্ট কৰিছিল। তেওঁ নিজৰ শিক্ষা ছোভিয়েট এয়াৰফৰ্চ স্কুলৰ পৰা সম্পূৰ্ণ কৰিছিল আৰু 1949 চনত তেওঁ সেনাৰ ফাইটাৰ পাইলট হৈছিল। 10 বছৰলৈকে তেওঁ সেনাৰ ফাইটাৰ পাইলট হিচাপে কাম কৰিছিল আৰু 1959 চনত তেওঁক কছমনট ৰূপে নিৰ্বাচিত কৰা হৈছিল। 1964 চনত ৰাছিয়াই সিহঁতৰ বোচাখদ 1 নামৰ ইয়ানখনক অন্তৰীক্ষত পঠোৱাৰ কথা ভাবিছিল আৰু তাৰ কামাণ্ডৰ ৰূপে ভ্লাডিমাৰ কামাৰভক নিৰ্বাচিত কৰা হৈছিল। আৰু কামাৰভে নিজৰ 6 সহকৰ্মীৰ লগত তেওঁৰ প্ৰথম স্পেচ যাত্ৰা সফলতাৰে সম্পূৰ্ণ কৰিছিল। কিন্তু তেওঁৰ চন্দ্ৰত যোৱা সপোনটো এতিয়াও পূৰা হোৱা নাছিল। ৰাছিয়াই আকৌ 1967 চনত নিজৰ ছয়ুজ 1 নামৰ ইয়ানখনক অন্তৰীক্ষত পঠিয়াব বিচাৰিছিল, কিন্তু ছয়ুজ 1 ইয়ানখন সম্পূৰ্ণকৈ তৈয়াৰ হোৱা নাছিল। আচলতে আমেৰিকাৰ নাছাক পিছ পেলাবলৈহে সিহঁতে ছয়ুজ 1খনৰ লঞ্চিং সোনকালে কৰি দিলে। এই মিছনটোৰ বাবে কমাৰভক নিৰ্বাচিত কৰা হ'ল, লগতে বেকআপৰ কাৰণে ইউৰি গাগৰিনক নিৰ্বাচিত কৰা হ'ল। বন্ধুসকল, আপোনালোকক কৈ দিওঁ যে ইউৰি গাগৰিনেই আছিল অন্তৰীক্ষত যোৱা প্ৰথমজন ব্যক্তি। বন্ধুসকল, ছয়ুজ 1 ইয়ানখনত অকল এজন পাইলট বহিব পৰাহে কেপাচিটি আছিল, যিহেতু কমাৰভে জানিছিল যে ছয়ুজ 1 ইয়ানখনৰ কাম সম্পূৰ্ণ হোৱা নাই আৰু এই যাত্ৰা ভয়াৱহ হ'ব পাৰে। ইমানবোৰ জানিও তেওঁ এই মিছনটো মনা কৰা নাছিল, কাৰণ তেওঁ যদি মনা কৰে তেনেহ'লে ইউৰি গাগৰিনক এই মিছনটোত লোৱা হ'ব। কমাৰভে ইউৰি গাগৰিনৰ কোনো অঘটন হোৱাটো বিচৰা নাছিল, সেইকাৰণে তেওঁ সকলোবোৰ জানিও এই মিছনটোৰ কাৰণে ৰাজি হৈছিল। 1967 চনৰ 23 এপ্ৰিলত ছয়ুজ 1ৰ লঞ্চিং সফলতাপূৰ্বক কৰা হ'ল। এনেদৰে কমাৰভ অন্তৰীক্ষত যোৱা দ্বিতীয়জন ব্যক্তি হৈ পৰিল। কিন্তু কোনে জানিছিল এই যাত্ৰা তেওঁৰ জীৱনৰ শেষ যাত্ৰা হ'ব বুলি। কমাৰভৰ কেপচুলটো পৃথিৱীৰ 18টা পাক সম্পূৰ্ণ কৰি পৃথিৱীৰ গুৰুত্ব আকৰ্ষণ বলৰ ভিতৰত সোমাল আৰু কেপচুলটো বহুত দ্ৰুতগতিত ভূমিলৈ আগবাঢ়িল। কমাৰভে কেপচুলটোৰ গতি কমাবলৈ কেপচুলটোৰ পেৰাচুটবোৰ খুলিবলৈ বিচাৰিছিল আৰু এনে দুৰ্ভাগ্য যে পেৰাচুটো খোল নাখালে। কমাৰভে জানিছিলে যে তেওঁৰ মৃত্যু নিশ্চিত, কিন্তু চন্দ্ৰত যাব নোৱাৰাক লৈ তেওঁ বহুত দুঃখিত হৈ পৰিছিল। লাহে লাহে তেওঁৰ কেপচুলটো ফ্ৰিকচনৰ কাৰণে সম্পূৰ্ণভাৱে জ্বলি উঠিল আৰু বহু দ্ৰুতগতিত তেওঁৰ কেপচুলটোৱে ভূমিত খুন্দা মাৰিলে। সেই জ্বলি ভাঙি চাৰখাৰ হোৱা কেপচুলটোৰ পৰা তেওঁৰ জ্বলি যোৱা শৰীৰটো উলিওৱা হ'ল। বন্ধুসকল, এইটোৱেই প্ৰথম অন্তৰীক্ষ দুৰ্ঘটনা আছিল। এনেদৰেই কমাৰভে নিজৰ সপোনবোৰৰ লগত পৃথিৱীৰ পৰা চিৰবিদায় ল'লে। আপোনালোকক ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব।